ৱেলকাম বেক টুমাই চেনেল আৰ এম বি এ টু টেক আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম এ পি ডি চি এল আৰু এ এইচ জি চি এল এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ সেই এক্সামিনেশ্যনটোৰ ডেট সম্ভাৱনা কেতিয়া আছে এক্সপেক্টেড এক্সাম ডেট বহুত ব্যক্তিয়ে মোক কমেণ্ট কৰি সুধি আছে বা পাৰ্চনেলি তেওঁলোকে মেছেজো কৰিছে যে এ পি ডি চি এল আৰু এ চি এলৰ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ এক্সাম কেতিয়া হ'ব কেতিয়া হ'ব দ তেখেতলোকে এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন দিয়া নাই বাট যিহেতু তেওঁলোকে অলৰেডি চিলেবাছ দিছে ছিলেবাছটো তেওঁলোকে আঠ জুলাইত দিছিলে এ আছ আঠ জুলাইত চাইন আছে আঠ জুলাই তাৰিখে তেওঁলোকে ছিলেবাছটো দিছিল আৰু এডভাৰ্টাইজমেণ্ট দিয়াৰ অলপ দিনৰ পাছতে তেওঁলোকে ছিলেবাছ দি দিছে তাৰমানে ছিলেবাছ দিছে যদি জুলাই মাহত আৰু অলপ দিনৰ আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে কৈ গ'ল যে এ ডি আৰ ই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ একজাম কেতিয়া হ'ব মই মোৰ আগৰ ভিডিঅ'টোত দিছিলোঁ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ এক্সামিনেশ্যন হ'ব আৰু লগতে পুলিচবিলাকৰো ফিজিকেল টেষ্টৰ কাৰণে তেওঁলোকৰ হ'ব তো সেইটো হিচাপত যদি আমি চাওঁ ছেপ্টেম্বৰ অক্টোবৰতো হোৱাৰ সম্ভাৱনা বহুতেই কম আছে আৰু যিকোনো এটা পৰীক্ষাৰ কাৰণে দুমাহ বা তিনিমাহ সময় দিয়ে ত' সেইটো কাৰণে তেওঁলোকে জুল জুলাই মাহত যদি তেওঁলোকে চিলেবাছ দিছে তাৰমানে আপোনালোকে ধৰিব পাৰে আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ তিনিমাহ ধৰি নৱেম্বৰ মাহত হোৱাৰ সম্ভাৱনা বহুত বেছি আছে এইট্টি পাৰ্চেণ্ট চাঞ্চেছ আছে যে তেওঁলোকে নৱেম্বৰ মাহত একজামিনেশ্যন পঠাৰ চান্সেছ বহুত বেছি আছে ত' মিনিমাম তেওঁলোকে দুমাহ বা তিনিমাহ সময় দিছে আৰু যথেষ্টখিনি সময় দুমাহ বা তিনিমাহ আপোনালোকে সেই সময়খিনি নষ্ট নকৰিব যিমান পাৰে আপোনালোকে পঢ়ি যাওক আৰু মই মোৰ কেইবাটাও ভিডিঅ' দিছোঁ যে আপোনালোকে কি ধৰণে পঢ়িব লাগিব ইম্প'ৰ্টেণ্ট বুক লিষ্ট মই দি দিছোঁ আৰু লগতে মেথছৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰো মই ডিচকাছ কৰিছোঁ একাউণ্টেঞ্চি মই ডিচকাছ কৰিলোঁ যিকে ডিচকাছ কৰিলোঁ চ' যিসকল ব্যক্তিয়ে মোৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই তেওঁলোকে ডেছক্ৰিপশ্যন বক্সত মই লিংক দি দিম সেই ভিডিঅ'বিলাক আপোনালোকে এবাৰ চাব এটলিষ্ট আপোনালোকে গম পাব যে কেনেকুৱা ধৰণৰ কুৱেশ্যন পেটাৰ্ণ হ'ব কেনেকৈ পঢ়িব লাগে যিহেতু এইবাৰ এ পি এছ চিয়ে নিজেই কুৱেশ্যন পেপাৰ কাটিব তো এ পি ডি চি বা এ ই ডি চিলে নহয় থাৰ্ড পাৰ্টিক নিদিয়ে তো এ পি এছ চি কেনেকুৱা ধৰণৰ কুৱেশ্যন কটাৰ সম্ভাৱনা আছে কি লেভেলত এ পি এছ চি কুৱেশ্যন কাটে মই মোৰ আগৰ ভিডিঅ' কেইবাটাও কৈছোঁ চ' আশা ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'কেইটা চাব বুলি আৰু যদি আপোনালোকে ভাবে যে মোৰ ভিডিঅ'টো ইনফৰ্মেটিভ বা ভাল লাগিছে তেন্তে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব নতুন নতুন আপডেটৰ কাৰণে আৰু লগতে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লাইক কৰি দিব ত' আজিলৈ আহোঁ বাই বাই টেক কেয়াৰ জে হিন্দ